আমি তো খুব আনন্দিত আৰু ভাল লাগিছে আমি দেখা চামৰ পাৰ্টি এইবাৰ যে খুব ভালকে আমি আলি আলি গাঙ্গন উদযাপন কৰিব পাৰিম আমাৰ মুৰম বৰ হৈ গ'ল মুৰম কিন্তু এতিয়া বাকী ৰিহাৰ্চল চলি আছে আমাৰ এবাৰ আলি আলি গাং আমাৰ প্ৰথম বুধবাৰ পাগুনৰ প্ৰথম বুধবাৰ দিনাখন পৰিছে প্ৰথম বুধবাৰ দিনাখন পৰিছে গতিকে আমাৰ যোৱা বছৰ কোভিড প্ৰটকলৰ কাৰণে ইমান ভালদৰে পালন কৰিব নোৱাৰা হ'ল বিহু এবাৰ কোভিড প্ৰটকল নথকাৰ কাৰণে খুবেই ভাল আনন্দ পাইছোঁ বিশেষকৈ আমাৰ বাটমাৰী গাঁওখনে মিলি সকলো ৰাইজে মিলি আলি আলি গাঁওখন পাতিম বুলি ভাবি ওলাইছোঁ আমাৰ নৰাচিগা বিহু তাৰপৰা নাচা ঢোল বজা আমাৰ হৈছে আৰু আজি দুমাহ তিনিমাহমান বৰাপং বনাইছোঁ আৰু মিচিঙৰ খাদ্য কি কি আছে গাহৰি মাংস পৰ আপং আৰু পুৰা আলি আই পুৰাং এই কিবা শুকান মাছ পুৰাঙৰ লগত খাবলৈ বনাইছোঁ আমি Thank you.